প্ৰাচীন ভাৰতীয় ভাষা বুলি ক'লে আমি আৰু এটা উল্লেখযোগ্য ভাষাৰ নাম ল'ব লাগিব, সেইটো হৈছে কি প্ৰাকৃত ভাষা। প্ৰাকৃত ভাষা মেইনলি সেইখিনি সময় যেতিয়া 6th century BC খ্ৰীষ্টপূৰ্ব 6ষ্ঠ শতিকাত আমি জানো যে দুটা ভাৰতৰ কাৰণে ইম্পৰ্টেণ্ট কি কাৰণে ফ্ৰম 2 angles। 1 angle হৈছে পলিটিকেল ডেভেলপমেণ্ট। আমি সেইখিনি সময়ত কি জানো যে 16 মহাজনপদ 16 মহাজনপদৰ আমি কথা জানো, আৰু সেইটো হৈছে পলিটিকেল ডেভেলপমেণ্ট। এনাডাৰ ডেভেলপমেণ্ট হৈছে ডেভেলপমেণ্ট অফ ৰিলিজন, বুদ্ধিজিম এণ্ড জৈনিজিম। এই বৌদ্ধ আৰু জৈন ধৰ্মৰ লগত জড়িত। তাৰ লগে লগে সমসাময়িককৈ আৰু দুটা ভাষাৰ বিকাশ হৈছিলে, পালি আৰু প্ৰাকৃত। প্ৰাকৃত ভাষা সেই সময়ত আছিলে, কাৰণ সাধাৰণ মানুহে বৈদিক সময়ৰ পৰা যিটো সংস্কৃত ভাষা আছিলে, সৰ্বসাধাৰণ মানুহে সেই সংস্কৃত ভাষা ভালদৰে বুজি নাপাইছিলে বা ক'ব নোৱাৰিছিলে, কিন্তু এই প্ৰাকৃত ভাষাটো সৰ্বসাধাৰণৰ এটা ভাষা আছিলে। বেছিভাগ মানুহে কি কৰিছে প্ৰাকৃতত। তাৰপিছত বৌদ্ধ ধৰ্মৰ যিটো মুখৰ গৌতম বুদ্ধ বা মহাবীৰে তেওঁলোকৰ সময়ৰ বৌদ্ধ ধৰ্ম বা জৈন ধৰ্মৰ যিখিনি বাণী প্ৰচাৰ কৰিছিলে, তেওঁলোকৰ পিছৰ পৰ্যায়ত কি হৈছিলে, সেইখিনি প্ৰথম অৱস্থাত ভাৰ্বেলি ট্ৰান্সমিটেড ভাৰ্বেলি, তাৰপিছত লাহে লাহে কি হ'ল সেইখিনি কম্পাইল কৰি ৰাখিছিলে। তেনেকৈ প্ৰথম অৱস্থাত বৌদ্ধ আৰু জৈন ধৰ্মৰ গ্ৰন্থসমূহ এই প্ৰাকৃত ভাষাত লিখা হৈছিলে। তাৰপিছতহে লাহে লাহে কিন্তু ডমিনেণ্ট লেংগুৱেজ পালি হৈছিলে। যদিও পালি হ'ল, প্ৰাকৃত ভাষাৰ কণ্টিনিউটি আছিলে, আৰু আমাৰ ভাৰতীয় সমাজ, ভাৰতীয় সংস্কৃতি আৰু ভাৰতীয় সাহিত্যত কি আছে, প্ৰাকৃত সাহিত্যৰ যথেষ্ট গুৰুত্ব আছে। গতিকে আজি মই সেই প্ৰাকৃত সাহিত্যৰ বিষয়ে ক'বলৈ লৈছোঁ। আই এম গোয়িং টু স্পীক এবাউট ডেভেলপমেণ্ট অফ প্ৰাকৃত লিটাৰেচাৰ। One of the most important ancient Indian literature is Prakrit literature. প্ৰাকৃত সাহিত্য আমি জানো প্ৰাচীন ভাৰতৰ কেইবাটাও যথেষ্ট গুৰুত্বপূৰ্ণ সাহিত্য আছে, ভাষা সাহিত্য বিকাশ হৈছিল প্ৰাচীন ভাৰতত। তাৰ ভিতৰত আমি নাম ল'ব পাৰোঁ প্ৰাকৃত সাহিত্যৰ আমি নাম ল'ব পাৰোঁ প্ৰাকৃত লিটাৰেচাৰ। হোৱাট ইজ প্ৰাকৃত লিটাৰেচাৰ? প্ৰাকৃত লিটাৰেচাৰ ৰেফাৰ্ছ টু লিটাৰেৰী ৱৰ্কছ ৰিটেন ইন প্ৰাকৃত লেংগুৱেজ, এ গ্ৰুপ অফ মিডল ইণ্ডো-এৰিয়ান লেংগুৱেজেছ। তাৰমানে প্ৰাকৃত সাহিত্য কোনবিলাকক প্ৰাকৃত সাহিত্য নাম দিয়া হৈছে? যিবিলাক সাহিত্য কোনটো ভাষাত ৰচিত হৈছিলে? প্ৰাকৃত ভাষা। প্ৰাচীন ভাৰতৰ এটা উল্লেখযোগ্য ভাষা প্ৰাকৃত ভাষা। প্ৰাকৃত ভাষাৰ বিকাশৰ লগে লগে কি হৈছিলে? প্ৰাকৃত সাহিত্যসমূহৰো বিকাশ হৈছিলে। এই ভাষাটো অৰিজিনেলি কি বুলি কৈছে? মধ্য ইণ্ডো-আৰ্য ভাষাৰ এটা গোট, এ ব্ৰাঞ্চ অফ মিডল ইণ্ডো-এৰিয়ান লেংগুৱেজ। ইয়াৰ আৰু এটা কথা আমি ক'ব পাৰোঁ, ইট ইজ এ ৰিচ বডি অফ ৰিলিজিয়াছ এণ্ড ছেকুলাৰ ৰাইটিংছ ইন পপুলাৰ এনচিয়েণ্ট ইণ্ডিয়ান লেংগুৱেজেছ। আমাৰ যিটো প্ৰাচীন ভাৰতৰ জনসাধাৰণৰ ভাষাত লিখা ধৰ্মীয়, বিশেষকৈ বৌদ্ধ ধৰ্ম আৰু জৈন ধৰ্মক লৈ পেলাই মূল বিষয়বস্তু হিচাপে লৈ পেলাই এই প্ৰাকৃত সাহিত্যসমূহ ৰচিত হৈছিল। যেনেকৈ সংস্কৃতত আমাৰ বৈদিক সাহিত্যবিলাক ৰচিত হৈছিল, সংস্কৃতত লিখিত হৈছিল, তাৰ মূল ভেটি কি আছিলে? বৈদিক সাহিত্যবিলাক সংস্কৃত ভাষাত ৰচনা কৰা হৈছিলে। ঠিক তেনেকৈ বৌদ্ধ আৰু জৈন সাহিত্যবিলাক আমি কিহত পাওঁ? পালি আৰু প্ৰাকৃত। এতিয়া আজি আমাৰ থিমটো আই এম গোয়িং টু স্পীক এবাউট প্ৰাকৃত লিটাৰেচাৰ, প্ৰাকৃত সাহিত্য। আৰু তাৰ কথা আৰু এটা কৰিব পাৰোঁ, দ্য প্ৰাকৃত লিটাৰেচাৰ প্লেড এ কি ৰোল ইন স্প্ৰেডিং নলেজ, ৰিলিজিয়ন এণ্ড কালচাৰ এমং দ্য মাছেছ। গতিকে ভাৰতৰ যিটো প্ৰাচীন ভাৰতৰ যিখিনি জনসাধাৰণৰ মাজত কি কৰিছিলে? এই প্ৰাকৃত সাহিত্যসমূহে কি কৰিছিলে? ধৰ্মীয় আৰু লৌকিক সাহিত্যৰ জৰিয়তে তেওঁলোকে কি কৰিছিলে? জ্ঞান, ধৰ্ম আৰু সংস্কৃতিৰ প্ৰচাৰত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছিলে। আমি আগতে যেনেকৈ জানো সংস্কৃতৰো ঠিক বেলেগ বেলেগ ভাগ আছে। সংস্কৃত লিটাৰেচাৰ কেন বি ডিভাইডেড ইনটু ভেৰিয়াছ ডিভিজনছ। লাইকৱাইজ পালি লিটাৰেচাৰ also have different divisions. We have also different varieties of প্ৰাকৃত লিটাৰেচাৰ. প্ৰাকৃত ভাষাৰো কি কৰিছে? আমি বিভিন্ন ভাগত ভাগ কৰিব পাৰোঁ। কেনেকুৱা ধৰণৰ ভাগত আমি ভাগ কৰিব পাৰোঁ? তাৰ যিবিলাক নেচাৰ, তাৰ যিবিলাক কণ্টেণ্ট, এই ভাগবিলাক আমি কেনেকৈ কৰোঁ? মেইনলি তাৰ কণ্টেণ্ট ফ্ৰম দ্য পইণ্ট অফ দ্য নেচাৰ,
বিভিন্ন ধৰণৰ তাৰ যিটো অবজেক্টিভ সেই অবজেক্টিভ সেই লিটাৰেচাৰবিলাকৰ বিভিন্ন এংগুলবিলাক আমি চাই পেলাই তাক কি কৰিব পাৰোঁ, কিছুমান ভাগত আমি কিছুমান সৰু সৰু ভাগত ভাগ কৰিব পাৰোঁ। ফৰ এক্সাম্পল জৈন প্ৰাকৃত লিটাৰেচাৰ, জৈন প্ৰাকৃত সাহিত্যসমূহ আমি এটা ভাগ কৰিব পাৰোঁ কি ওৱান অফ দ্য ইম্পৰ্টেণ্ট ডিভিজনছ অফ প্ৰাকৃত লিটাৰেচাৰ ইজ জৈন প্ৰাকৃত লিটাৰেচাৰ। এনাডাৰ ব্ৰাঞ্চ ইজ বুদ্ধিষ্ট প্ৰাকৃত লিটাৰেচাৰ, বৌদ্ধ প্ৰাকৃত সাহিত্য। দেন ছেকুলাৰ অৰ নন ৰিলিজিয়াছ লিটাৰেচাৰ, যিবিলাক আমি ধৰ্ম নিৰপেক্ষ বুলি ক'ব পাৰোঁ। আৰু আমি কোনখিনি ক'ব পাৰোঁ, ড্ৰামাটিক লিটাৰেচাৰ বা নাটকসমূহত আমি ল'ব পাৰোঁ। এতিয়া জৈন লিটাৰেচাৰখিনি মেইনলি কোনখিনি, জৈন প্ৰাকৃত সাহিত্য বুলি যদি আমি কওঁ, দ্য মষ্ট এক্সটেন্সিভ বডি অফ প্ৰাকৃত লিটাৰেচাৰ ইজ দ্য জৈন লিটাৰেচাৰ। They are written mainly in Ardhamagadhi and Sauraseni Prakrit. It includes religious texts, philosophy and moral teachings. Mainly যে প্ৰাকৃত ভাষাত ৰচিত সাহিত্যসমূহ কি আছিলে, যথেষ্ট পৰিমাণৰ আমি সাহিত্য পাওঁ প্ৰাচীন ভাৰতৰ লিখিত। আৰু তাৰ বৈশিষ্ট্য হৈছিলে মেইনলি এইখিনি কি হৈছিলে, তাৰ যিটো প্ৰাকৃতৰো আকৌ প্ৰাকৃত ভাষাৰো আকৌ বিভিন্ন ভাগ আছে। এইখিনি তাৰ যিটো অৰ্ধমাগধী আৰু সৌৰসেনী প্ৰাকৃত, দুটা মন কৰিবা, এটা হৈছে কি অৰ্ধমাগধী আৰু এইটো হৈছে সৌৰসেনী, অৰ্ধমাগধী প্ৰাকৃত এণ্ড সৌৰসেনী প্ৰাকৃত। Most of the Prakrit literature were written in Ardhamagadhi Prakrit, and some other Prakrit literatures were also written in Sauraseni Prakrit language. তাৰে বিভিন্ন ভাগ কি আছিলে আৰু কি কৰিছিলে, কিত লিখা হৈছিলে, মেইনলি দিজ আৰ ৰিলিজিয়াছ টেক্সট, ধৰ্মীয় বিষয়ত এই প্ৰাকৃত সাহিত্যবিলাক লিখিছিলে। ফিলচফিকেল টেক্সট, বিভিন্ন দৰ্শনৰ ওপৰত কেন্দ্ৰ কৰি পেলাই কি কৰিছিলে প্ৰাকৃত এই সাহিত্যবিলাক ৰচিত হৈছিলে। দেন মৰেল টিচিংছ, এই যে জৈন ধৰ্ম মহাবীৰে যিখিনি আমাক বাণী প্ৰচাৰ কৰিছিলে, মেইনলি সেইবিলাক কি আছিলে, দে আৰ দ্য ৰাইটিয়াছ পাথ অফ লিভিং, আমি কেনেধৰণে সুস্থ জীৱন যাপন কৰিব পাৰোঁ। আমি কেৱল ফিজিকেলি ফিট থাকিলে নহয়, মেণ্টেলি আমি মানসিকভাৱে আমি বৌদ্ধিকভাৱে আমি কেনেকৈ আমি জীৱন যাপন কৰিব পাৰোঁ, আমি সুস্থ হৈ থাকিব পাৰোঁ, তাৰ কাৰণে তেওঁ কি কৰিছিলে, গৌতম বুদ্ধ বা মহাবীৰে আমাক কিছুমান নীতি নিৰ্দেশনা দিছিলে, আমাৰ জীৱন ধাৰণ প্ৰণালী কেনেকুৱা হোৱা উচিত। গতিকে এই কথাবিলাক, এই যিবিলাক মৰেল যিবিলাক টিচিংছ তেওঁলোকৰ, মেইনলি বুদ্ধিষ্ট আৰু জৈন ফিলচফাৰ দুজনৰ, তেওঁলোকৰ সেই নৈতিক দৰ্শনসমূহৰ ওপৰত কেন্দ্ৰ কৰি কি কৰিছিলে, মেইনলি জৈন মহাবীৰৰ যিখিনি নৈতিক যিখিনি তেওঁ বাণী আছিলে, সেই নৈতিক উপদেশসমূহৰ ওপৰত ভিত্তি কৰি পেলাই এই জৈন প্ৰাকৃত লিটাৰেচাৰসমূহ ৰচিত হৈছিলে। ঠিক তেনেকৈ আমি যদি চাওঁ বুদ্ধিষ্ট প্ৰাকৃত লিটাৰেচাৰ, বৌদ্ধ প্ৰাকৃত সাহিত্য, সেইটো কি, মেইনলি দ্য আৰ্লি বুদ্ধিষ্ট টেক্সট ৱেৰ কম্প'জড ইন প্ৰাকৃত ডাইলেক্টছ বিফ'ৰ পালি বিকেম ডমিনেণ্ট। তাৰমানে প্ৰথম অৱস্থাত যেতিয়া গৌতম বুদ্ধই যেতিয়া তেওঁৰ বাণীসমূহ তেওঁ যিখিনি দিব্য জ্ঞান লাভ কৰিছিলে, সেইখিনি যেতিয়া মানুহৰ এঠাইৰ পৰা আন ঠাইলৈ গৈ তেওঁলোকে কি কৰিছিলে, যে সেই ব্যাখ্যা কৰিছিলে তাৰ মূল ব্যাখ্যা কি আছিলে, যে আমাৰ জীৱন ধাৰণৰ যিবিলাক নীতি, আমি কেনেকৈ আমি নিৰ্বাণ লাভ কৰিব পাৰোঁ, আমি কেনেকৈ আমি কি কৰিব লাগে, আমাৰ জীৱন ধাৰণৰ মেইন কি, যে সৰুক মৰম কৰিব লাগে, ডাঙৰক সন্মান কৰিব লাগে, চুৰ কৰিব নালাগে, সঁচা কথা ক'ব লাগে, সেই কথাবিলাক তেনেকুৱা বাণীবিলাক। আৰু তাৰপিছত যেতিয়া সেইখিনি কম্প'জ কৰিছিলে, প্ৰথম অৱস্থাত আমি সকলোৱে জানো যে বুদ্ধই তেওঁ মুখেৰে কৈ ফুৰিছিলে, তেওঁলোকৰ সেই সময় বিভিন্ন যিটো ধৰ্মালোচনী সভাবিলাকত তেওঁলোকে জইন কৰিছিলে, বিভিন্ন দৰ্শন তেওঁলোকে তাত প্লেচ কৰিছিলে, আৰু তাৰ পৰা মানুহে যিখিনি একচেপ্টেবল সেইখিনি মানুহে যেতিয়া লৈছিলে, তেনেকৈ তেওঁলোকে কি কৰিছিলে, যে ধৰ্মৰ বাণীসমূহ প্ৰচাৰ কৰি ঘূৰি ফুৰিছিলে। প্ৰথম অৱস্থাত ঠিক বৈদিক সাহিত্যৰ নিচিনা মুখে মুখে, বেদ যেনেকৈ মুখে মুখে চলি আহিছিলে, এই গৌতম বুদ্ধৰ তেওঁ জীৱিত কালত কি হৈছিলে, তেওঁ মুখেৰে প্ৰচাৰ কৰি গৈছিলে। কিন্তু আফটাৰ দ্য ডেথ অফ বুদ্ধ কি হৈছিলে, তেওঁ যিখিনি শিষ্য, সেই বৌদ্ধ শিষ্যবিলাকে, বুদ্ধিষ্ট মংকবিলাকে কি কৰিছিলে, তেওঁ সেই বৌদ্ধৰ মুখৰ বাণীসমূহ তেওঁলোকে কি কৰিছিলে, সংৰক্ষণ কৰিছিলে। তেওঁলোকে কম্প'জ কৰিছিলে, যে তেওঁলোকে লিখিত ৰূপত তেওঁলোকে আনিছিলে। সেই লিখিত ৰূপত আনোতে প্ৰথম অৱস্থাত তেওঁলোকে প্ৰাকৃতটো কি, যে সেইখিনি সময় মানুহে প্ৰাকৃত
প্ৰাকৃতটো বুজি পাইছিল জনসাধাৰণৰ ভাষা এটা, গতিকে প্ৰাকৃতত পিছৰ পৰ্যায়লৈ কিন্তু প্ৰাকৃতৰ সলনি এই বৌদ্ধ ধৰ্ম গ্ৰন্থবিলাক কিহত লিখা হৈছিলে, বৌদ্ধ সাহিত্যসমূহ পালি ভাষাত, যে মুখ্য ভূমিকাটো কোনে লৈছিলে, পালিয়ে লৈছিলে। বুদ্ধিষ্ট প্ৰাকৃত লিটাৰেচাৰ ফ'কাছড অন টিচিংছ অফ বুদ্ধ এণ্ড ইথিকেল লাইফ। এই যিখিনি প্ৰাকৃত ভাষাত যিখিনি বৌদ্ধ সাহিত্য ৰচনা কৰা হৈছিলে, সেই সাহিত্যসমূহত কি আছিলে, বুদ্ধৰ শিক্ষা আৰু নৈতিক জীৱনৰ ওপৰত গুৰুত্ব দিয়া কথাখিনি তাত সন্নিৱিষ্ট হৈছিলে। আৰু এনাডাৰ ব্ৰাঞ্চ অফ প্ৰাকৃত লিটাৰেচাৰ ইজ দ্য ছেকুলাৰ লিটাৰেচাৰ, ছেকুলাৰ প্ৰাকৃত লিটাৰেচাৰ। এইখিনি কি, ধৰ্ম নিৰপেক্ষ। প্ৰাকৃত ভাষাত কিছুমান সাহিত্য ৰচিত হৈছিলে যিখিনি ধৰ্মৰ লগত কোনো সম্পৰ্ক নাই, বিভিন্ন টপিক, কেনেকুৱা ধৰণৰ, ইট ইনক্লুডছ পয়েট্ৰি, ষ্টৰিজ এণ্ড ড্ৰামাছ। কি হৈছিলে যে বিভিন্ন ধৰণৰ কবিতা বা কাহিনী, সাধু বা নাটক, এইবিলাক কি হৈছিলে, প্ৰাকৃত ভাষাত ৰচনা কৰা হৈছিলে। আৰু কি হৈছিলে, ইট ৱাইডলি ইউজড ইন ক্লাছিকেল সংস্কৃত ড্ৰামাছ ফৰ ডায়েলগ অফ কমন পিপুল। সাধাৰণ মানুহৰ কথোপকথনত বহুল ব্যৱহাৰ হৈছিলে, যে অৰিজিন যিবিলাক সংস্কৃত ভাষাত যিবিলাক নাটক ৰচনা কৰা হৈছিলে, পাছলৈ সেইবিলাকত কি হৈছিলে, এই সাধাৰণ মানুহে বুজিব পৰাকৈ। যিহেতু আমি জানো যে সংস্কৃত ভাষাটো এটা, যিটো আমি এলিট লেংগুৱেজ বুলি ক'ব পাৰোঁ, সকলোৱে বুজি নাপাইছিলে, সাধাৰণ মানুহৰ কাৰণে এইখিনি নাছিলে। মেইনলি যিখিনি ব্ৰাহ্মণ্য বা পুৰোহিত শ্ৰেণীৰ লোক বা যিখিনি ৰাজবংশৰ বা মেইন অফিচিয়েলছখিনি, কিংছ, মিনিষ্টাৰ্ছ এণ্ড মেইন অফিচিয়েলছ, তেওঁলোকৰ সেইখিনি মানুহৰ কাৰণে সংস্কৃতটো তেওঁলোকৰ কাৰণে বোধগম্য আছিলে। কিন্তু যিখিনি সাধাৰণ মানুহ, সেই সাধাৰণ মানুহখিনিয়ে কিন্তু সেই বৈদিক যিটো সংস্কৃত তেওঁলোকে ভালকৈ বুজি নাপাইছিলে, বা বুজি পালেও তেওঁলোকে কি কৰিছিলে, তাৰ ভিতৰত যিখিনি যি তথ্য, সেইখিনি তেওঁলোকে হয়তো অনুধাৱন কৰিব পৰা নাছিলে। সেইকাৰণে কি হৈছিলে, যে সাধাৰণ মানুহে বুজিব পৰাকৈ সেই কথাখিনি বা সাধাৰণ মানুহৰ জীৱন দৰ্শন প্ৰতিফলিত হ'ব পৰাকৈ কি হৈছিলে, বিভিন্ন সাহিত্য ৰচনা কৰা হৈছিলে। আৰু এইখিনি কি লিখা হৈছিলে, প্ৰাকৃত ভাষাত লিখা হৈছিলে। আৰু আমি যদি চাব পাৰোঁ, এনাডাৰ ডিভিজনছ অফ প্ৰাকৃত লিটাৰেচাৰ ইজ দ্য ড্ৰামাটিক প্ৰাকৃত, নাট্য প্ৰাকৃত। তাৰমানে কি হৈছিলে, used in Sanskrit plays by playwrights like female and lower class characters often spoke Prakrit instead of Sanskrit. মই আগতে কৈছোঁ যে সাধাৰণ মানুহখিনি কিন্তু সংস্কৃত ভাষা বুজি নাপাইছিলে বা ক'ব নোৱাৰিছিলে। গতিকে সেই সময়ত কি হৈছিলে, যেতিয়া বিভিন্ন নাটক ৰচিত হৈছিলে, তেতিয়া কি কৈছিলে, সেই যিখিনি কমন পিপুলৰ যিখিনি ডায়লগ আছিলে, বিশেষকৈ মহিলাৰ যিখিনি ডায়লগ আছিলে, সেই ডায়লগখিনি কিহত দিছিলে, সংস্কৃত ভাষাৰ পৰিৱৰ্তে এইখিনি কি কৰিছিলে, সেইখিনি ভাষাত দিছিলে, সেইখিনি প্ৰাকৃত ভাষাত দিছিলে। এতিয়া ইম্পৰ্টেণ্ট ৱৰ্কছ, চাম ইম্পৰ্টেঞ্চ ৱৰ্কছ ইন প্ৰাকৃত লিটাৰেচাৰ। আমি তাৰ কিছুমান যদি উদাহৰণ আমি দিবলৈ যাওঁ, তেনেহ'লে আমি জৈন টেক্সট কিছুমানৰ যদি কথা কওঁ, যে চাম ইম্পৰ্টেণ্ট জৈন প্ৰাকৃত টেক্সট, আমি নাম ল'ব পাৰোঁ আচাৰংগ সূত্ৰ। ইট ডিলছ উইথ জৈন মনেষ্টিক ৰুলছ। এখন জৈন সাহিত্যখনৰ নাম হৈছে কি, প্ৰাকৃত ভাষাত লিখা জৈন সাহিত্য, আৰু সেই সাহিত্যখনৰ নাম হৈছে আচাৰংগ সূত্ৰ। আৰু এই আচাৰংগ সূত্ৰ নামৰ যিখন প্ৰাকৃত ভাষাত ৰচিত জৈন গ্ৰন্থ, তাত কি আছিলে, যে সন্ন্যাসীসকলৰ নিয়ম, ডিলছ উইথ জৈন মনেষ্টিক ৰুলছ, তেওঁলোকৰ সেই নীতি নিয়মবিলাক এইখনত উল্লেখ আছে। এনাডাৰ জৈন টেক্সট ৰিটেন ইন প্ৰাকৃত লেংগুৱেজ ইজ সূত্ৰ কীতাংগ। It contains philosophical teachings of জৈন। সেইখন কিতাপৰ নাম আমি কি ক'ব পাৰোঁ, সূত্ৰ কীতাংগ নামৰ এখন কিতাপখনৰ নাম হৈছে সূত্ৰ কীতাংগ। এইখন কি, জৈন ধৰ্মৰ ওপৰত ৰচিত, জৈন দাৰ্শনিক শিক্ষা আছে, আৰু ই কি ভাষাত ৰচিত, ই হৈছে প্ৰাকৃত ভাষাত ৰচিত। দেন এনাডাৰ ইম্পৰ্টেণ্ট জৈন টেক্সট ৰিটেন ইন প্ৰাকৃত ইজ উত্তৰাধ্যায়ন সূত্ৰ ৰিটেন ইন প্ৰাকৃত লেংগুৱেজ, এণ্ড ইট কণ্টেইনছ ৰিলেটছ উইথ জৈনিজিম। জৈন ধৰ্মৰ লগত জড়িত এখন সাহিত্যখন কি ভাষাত লিখা হৈছে, প্ৰাকৃত ভাষাত লিখা হৈছে। আৰু সেই সাহিত্যখনৰ নাম কি, উত্তৰাধ্যায়ন সূত্ৰ। আৰু ইয়াৰ কণ্টেণ্টটো কি, তাৰ বিষয়বস্তু কি, ইয়াত নৈতিক শিক্ষা দিয়া হৈছিলে। ঠিক তেনেকৈ আমি আৰু এটা ব্ৰাঞ্চ যিটো পাইছিলোঁ, যিটো
কিছুমান সেকুলাৰ ৱৰ্ক যিটো ধৰ্ম নিৰপেক্ষ কেইখনমান সাহিত্যৰ যদি আমি নাম ল'ব পাৰোঁ খোজোঁ তেনেহ'লে আমি ক'ব পাৰোঁ গাথা সপ্তশতী বাই কিং হালো। এইখন কি আছিলে? এইখন আছিলে এ কালেকশ্যন অফ লিৰিকেল পয়েমছ। হাল নামৰ এজন বিখ্যাত ৰজা আছিলে প্ৰাচীন ভাৰতৰ, আৰু তেওঁ যিখন কাব্যগ্ৰন্থ সেইখনৰ গাথা সপ্তশতী, সেইখন কি আছিলে? প্ৰাকৃত ভাষাত ৰচিত। দেন এনডাৰ ইম্পৰ্টেণ্ট সেকুলাৰ ৱৰ্কছ ৰিটেন ইন এনচিয়েণ্ট ইণ্ডিয়া ইন প্ৰাকৃত লেংগুৱেজ ইজ সেতুবন্ধ। সেতুবন্ধ, তাৰ মেইন কণ্টেণ্টটো কি আছিলে? ৰামৰ যিটো ৰজা ৰামচন্দ্ৰই যিটো সেতু বান্ধিছিলে, সেই সেতু বন্ধাৰ কাহিনীবিলাক এইখনত আছিলে। কিতাপখনৰ নামেই হৈছে সেতুবন্ধ। সেতুবন্ধ ইজ এন এনচিয়েণ্ট প্ৰাকৃত টেক্সট আৰু ইটছ নেচাৰ ইজ সেকুলাৰ ইন নেচাৰ। ধৰ্ম নিৰপেক্ষ সাহিত্য আছিলে। এতিয়া আমি যদি কেৰেক্টাৰিষ্টিকবিলাক চাওঁ, দ্য মেইন কেৰেক্টাৰিষ্টিক্স অফ প্ৰাকৃত লিটাৰেচাৰ, প্ৰাকৃত সাহিত্যৰ মূল বৈশিষ্ট্যবিলাক যদি আমি চাওঁ তেনেহ'লে আমি থোৰতে ক'ব পাৰোঁ দে ৱাৰ ৰিটেন ইন চিম্পুল এণ্ড পপুলাৰ লেংগুৱেজ। পইণ্ট অফ ভি ন'টেড কি কৈছে? সহজ আৰু জনপ্ৰিয় ভাষাত এইখিনি লিখা হৈছিলে। এনডাৰ কেৰেক্টাৰিষ্টিক যে দে ক্ল'জলি ৰিলেটেড টু দ্য স্প'কেন লেংগুৱেজ অফ কমন পিপুল। সাধাৰণ মানুহৰ যিটো কথিত ভাষা, সেই কথিত ভাষাৰ লগত এই প্ৰাকৃত সাহিত্যসমূহ জড়িত। ষ্ট্ৰং ইনফ্লুৱেঞ্চ অফ জৈন এণ্ড বুদ্ধিষ্ট টিচিংছ। এই প্ৰাকৃত সাহিত্যসমূহত কি আছিলে? বৌদ্ধ আৰু জৈন ধৰ্মৰ সম্পূৰ্ণ প্ৰভাৱ আমি দেখিবলৈ পাওঁ। ইট ইউজ ৰিজিয়নেল ডাইলেক্টছ। ইয়াত কি হৈছিলে? আমাৰ যিবিলাক আঞ্চলিক যিবিলাক উপভাষা আছে, বিভিন্ন আমি জানো যে ভাৰতবৰ্ষ এখন বিভিন্ন জাতি জনগোষ্ঠীৰে ভৰপূৰ এখন দেশ। গতিকে বিভিন্ন জাতি জনগোষ্ঠীৰ যিবিলাক ডাইলেক্ট আছিলে, তেওঁলোকৰ যিবিলাক উপভাষা আছিলে, সেই ভাষাবিলাকে ইয়াত প্ৰাধান্য পাইছিলে। এনডাৰ কেৰেক্টাৰিষ্টিক ইজ ৰিচ ইন পয়েট্ৰি, ষ্টৰিজ এণ্ড মৰেল টিচিংছ। ইয়াত কি আছিলে? কবিতা, কাহিনী আৰু নৈতিক শিক্ষাৰে এই প্ৰাকৃত সাহিত্যসমূহ সমৃদ্ধ আছিলে। আৰু আমি যদি চাবলৈ যাওঁ তেনেহ'লে কি দিয়ে? ৱাইডলি ইউজড ইন ড্ৰামা এণ্ড ইনস্ক্ৰিপশ্যনছ। নাটক আৰু শিলালিপিসমূহত কি হৈছিলে? এইখিনি কি হৈছিলে? তাৰ কি আছিলে? ব্যৱহাৰ কৰা হৈছিলে। এতিয়া আমি যদি ইয়াৰ ইম্পৰ্টেঞ্চবিলাক চাওঁ, হোৱাট ইজ দ্য ইম্পৰ্টেঞ্চ অফ প্ৰাকৃত লিটাৰেচাৰ? প্ৰাকৃত সাহিত্যৰ গুৰুত্ব আছেনে নাই? তেনেহ'লে চাওঁনে, ডেফিনেটলি প্ৰাকৃত লিটাৰেচাৰ হেজ ইমেন্স ইম্পৰ্টেঞ্চ। যথেষ্ট গুৰুত্ব আছে। কেনেকৈ? ইট হেল্পছ টু আণ্ডাৰষ্টেণ্ড এনচিয়েণ্ট ইণ্ডিয়ান ছ'চাইটি এণ্ড কালচাৰ। ইট প্ৰিজাৰ্ভছ টিচিং অফ জৈনিজিম এণ্ড বুদ্ধিজিম, bridges the gap between Sanskrit or elite language and common people, language of the common people. It influenced the development of modern Indian languages like Hindi, Bengali, Assamese, etc. An important source of linguistic and historical studies. গতিকে আমি ক'ব পাৰোঁ যে প্ৰাকৃত সাহিত্যসমূহৰ যথেষ্ট গুৰুত্ব আছে। কেনেকুৱা ধৰণৰ? যে ই প্ৰাচীন ভাৰতৰ সমাজ আৰু সংস্কৃতি বুজিবলৈ আমাক সহায় কৰে। ই কেনেকুৱা ধৰণৰ গুৰুত্ব আছে? ই জৈন আৰু বৌদ্ধ ধৰ্মৰ শিক্ষা সংৰক্ষণত সহায় কৰে। প্ৰাকৃত সাহিত্যৰ গুৰুত্ব আমি ক'ত দেখিবলৈ পাওঁ? যে ই সংস্কৃত আৰু সাধাৰণ মানুহৰ মাজত সেতু হিচাপে কাম কৰে। কাৰণ সংস্কৃত ভাষাটো সাধাৰণ সকলো মানুহে বুজি নাপাইছিলে। এই প্ৰাকৃত ভাষা যেতিয়া সেই সাহিত্যসমূহ ৰচিত হৈছিলে, তেতিয়া কি হৈছিলে? তাৰ সাৰমৰ্ম সাধাৰণ মানুহে বুজিব পাৰিছিলে। আৰু কেনেকুৱা ধৰণৰ গুৰুত্ব আছে? যে আধুনিক ভাৰতীয় ভাষা, মেইনলি কোনখিনি? যে হিন্দী, বাংলা বা অসমীয়া ধৰণৰ ভাষাৰ বিকাশত এই প্ৰাকৃত সাহিত্যসমূহে সহায় কৰিছে। আৰু ই কি কৰে? ভাষা আৰু ইতিহাস অধ্যয়নৰ কাৰণে এক গুৰুত্বপূৰ্ণ উৎস হিচাপে আমাক কাম কৰে। গতিকে লাইক সংস্কৃত এণ্ড পালি লিটাৰেচাৰ, প্ৰাকৃত লিটাৰেচাৰ অলছ' হেজ ইমেন্স ইম্পৰ্টেণ্ট ইন ইণ্ডিয়ান লিটাৰেচাৰ। ভাৰতীয় সাহিত্যসমূহত কি হৈছে? প্ৰাকৃত সাহিত্যৰো যথেষ্ট গুৰুত্ব আছে। গতিকে সংস্কৃত আৰু পালিৰ নিচিনাকৈ এইখন কিতাপত আমি ডিটেইলছ পাম যে ইন্ট্ৰডাকশ্যন টু কালচাৰ এণ্ড হেৰিটেজ অফ এনচিয়েণ্ট ইণ্ডিয়া, প্ৰাচীন ভাৰতৰ সংস্কৃতি আৰু ঐতিহ্য পৰিচয় নামৰ যিখন গ্ৰন্থ মোৰ, সেইখনতে কি আমি ইয়াৰ ডিটেইলছলৈ যদি যাব বিচাৰোঁ তেনেহ'লে এই কিতাপখনতেই পোৱা হ'ব। ডেটছ অল ফৰ টুডে। থেংক ইউ।